হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাইছোঁ আলুৰ পৰঠা আৰু কাবুলী বুটৰ ঘুগুনি। তো আহক ফ্ৰেণ্ডছ, মই আজি কেনেকৈ আলুৰ পৰঠা বনাইছোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো ফ্ৰেণ্ডছ, আলুৰ পৰঠাৰ কাৰণে মই ইয়াতে 3টা ডাঙৰ চাইজৰ আলু বাকলি গুচাই টুকুৰা টুকুৰ কৰি লৈছোঁ। এয়া চাওক। আৰু প্ৰথমতে মই আলুখিনি এতিয়া বইল কৰি ল'ম। আৰু যিহেতু মই আজি আলুৰ পৰঠা বনাম, আলু পৰঠা খাবৰ কাৰণে মই ইয়াতে কাবুলী বুট কালি ৰাতিয়ে ভিজাই দি থৈছিলোঁ। আৰু কাবুলী বুটত মই এটা আলু সৰু সৰুকৈ কাটি দিছোঁ। আৰু এতিয়া মই গোটেইখিনি একেলগে বইল কৰি ল'ম। আৰু এতিয়া মই বইল হ'বলৈ দিছোঁ। মই গেছটো লগাই দিলোঁ। মই বুট আৰু আলুখিনি বইল হৈ থাকক। মই ইফালে লৈছোঁ আটা। মই আটা লৈছোঁ পৰিমাণ অনুসৰি। আলুৰ পৰঠা বনাবলৈ হ'লে আটা বা ময়দা ল'লে হয়। মই ইয়াতে আটা লৈছোঁ। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ, 1 চামুচ এড কৰিছোঁ চেনি, আৰু মই অলপ ৰিফাইন এড কৰিছোঁ। আৰু এতিয়া মই আটাখিনি ৰিফাইন, চেনি আৰু নিমখখিনিৰ সৈতে ভালকৈ মাখি ল'ম। মই আটাখিনি ভালকৈ ময়ন কৰি ল'লোঁ। আৰু এতিয়া মই ইয়াতে এড কৰিম গৰম পানী। আৰু আটাখিনি এতিয়া মই অলপ গৰম পানীত এড কৰি মাখি যাম। মই পানীখিনি যিহেতু গৰম, সেইকাৰণে মই চামুচেৰে লাৰিছোঁ। মোৰ আটাখিনি মাখা হৈ গ'ল। আৰু এতিয়া মই আটাখিনি কণী দি অলপ সময় থৈ দিম। আৰু এতিয়া মই ঘুগুনিখিনি বনাই ল'ম। আৰু মোৰ আলু আৰু বুটখিনি বইল হৈ গ'ল। এয়া চাওক, মই এতিয়া আলুখিনি বেলেগকৈ নমাই ল'ম। ডাঙৰকৈ কাটি লোৱা আলুখিনি যিহেতু মই পৰঠাৰ কাৰণে দিছোঁ, সেইকাৰণে ডাঙৰকৈ কাটি লোৱা আলুখিনি মই বেলেগ এটা বাটিত বাহিৰ কৰি লৈছোঁ। আৰু এতিয়া বুট আৰু সৰু আলুখিনি বেলেগ এখন কাঁহীত বাহিৰ কৰি ল'ম। আৰু কাবুলী বুটৰ ঘুগুনিৰ কাৰণে মই ইয়াতে লৈ লৈছোঁ এটা পিঁয়াজ, 1 টুকুৰ আদা আৰু এটা নহৰু মই বাকলি গুচাই লৈছোঁ। এতিয়া মই এইখিনি মিক্সিত পেষ্ট কৰি ল'ম। মই কেৰাহী গৰম দিলোঁ। আৰু মোৰ কেৰাহীটো গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ সৰিয়হ তেল। মই এটা পিঁয়াজ সৰু সৰুকৈ কাটি পূৰণ দি দিলোঁ। মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে। আৰু এতিয়া মই এড কৰিম কাবুলী বুটখিনি। মই পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ 1 চামুচ, আৰু অলপখিনি এড কৰিছোঁ হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ, আৰু অলপখিনি শুকান জলকীয়াৰ গুড়ি এড কৰিছোঁ আধা চামুচ, জিৰাৰ গুড়ি এড কৰিছোঁ আধা চামুচ। আৰু এতিয়া মই মছলাখিনিৰ সৈতে বুটখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু মিক্সিত পেষ্ট কৰা মছলাখিনিও মই এড কৰিলোঁ। আৰু এতিয়া মই মছলাখিনিৰ সৈতে 4 পৰা 5 মিনিট টাইম ভালকৈ ফ্ৰাই কৰি ল'ম। আনফালে মোৰ কাবুলী বুটৰ ঘুগুনিখিনি হৈ থাকক। আৰু ইয়াতে মই পৰঠাৰ কাৰণে আলুখিনি পিটিকা কৰি লওঁ। মই আলুখিনিত এড কৰিছোঁ আধা চামুচতকৈও কম ক'লা নিমখ, আধা চামুচতকৈও কম লৈছোঁ বগা নিমখ, জালুকৰ গুড়ি লৈছোঁ আধা চামুচতকৈও কম, জিৰাৰ গুড়ি লৈছোঁ আধা চামুচতকৈও কম। আৰু আলুৰ পৰঠাৰ কাৰণে মই ইয়াতে লৈ লৈছোঁ 2টা পিঁয়াজ। মই পিঁয়াজ 2টা বাকলি গুচাই সৰু সৰুকৈ কাটি এড কৰিম। আৰু মই ইয়াতে এটা পিঁয়াজ 4 টুকুৰ কৰি লৈ লৈছোঁ। আৰু এতিয়া পিঁয়াজখিনি একেবাৰে পাতল কৰি কাটি এড কৰিছোঁ। এয়া চাওক কিমান পাতলকৈ কাটিছোঁ। আলুৰ পৰঠা বনাবলৈ হ'লে কাঁচা পিঁয়াজ এড নকৰিলে খাবলৈ টেষ্টি নহয় বা ফ্লেভাৰটোও ভাল নাহে। ফ্লেভাৰ আৰু টেষ্টিৰ কাৰণে কাঁচা পিঁয়াজ এড কৰিলেহে ভাল হয়। আৰু মই 2টা পিঁয়াজে সৰু সৰু পাতলকৈ কাটি ল'লোঁ। আৰু এতিয়া মই আলুখিনি পিটিকা কৰি ল'ম মছলা আৰু পিঁয়াজখিনিৰ সৈতে। আৰু মোৰ আলুখিনি পিটিকা কৰা হৈ গ'ল। আৰু এইফালে মই 3 পৰা 4 মিনিট টাইম কাবুলী বুটখিনি ফ্ৰাই কৰি ল'লোঁ। আৰু হৈ গৈছে মই ফ্ৰাই কৰা। এতিয়া মই এড কৰিম পানী।
আৰু এতিয়া মই ঘুগুনিখিনিত এড কৰিবলৈ লৈছোঁ 4-5টা কেঁচা জলকীয়া। মই দুফাল কৰি এড কৰিলোঁ কেঁচা জলকীয়াখিনি। আৰু এতিয়া মই ঘুগুনিখিনি 2ৰ পৰা 3 মিনিট টাইম বইল হ'বলৈ দিম। আৰু মোৰ ঘুগুনিখিনি 2ৰ পৰা 3 মিনিট টাইম জাল কৰি লোৱাৰ পিছত এতিয়া মই এড কৰিম গৰম মছলাৰ গুড়ি। মই 1 চামুচ গৰম মছলা গুড়ি এড কৰিলোঁ। আৰু মোৰ কাবলা বুটৰ ঘুগুনিখিনি হৈ গৈছে। মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। আৰু মই ঘুগুনিখিনি নমাই লোৱাৰ পিছত এতিয়া মই আটাখিনি মাখি ল'ম। মই অলপখিনি ৰিফাইন লৈছোঁ আৰু ৰিফাইনখিনি লৈ মই আৰু আটাখিনি অলপ ভালকৈ মাখি ল'ম। আৰু মই আটাখিনি দুভাগ কৰি ল'লোঁ। আৰু এতিয়া মই লাড্ডু বনাই ল'ম। মই ৰুটি বনা লাড্ডুতকৈ লাড্ডুটো অলপ ডাঙৰকৈ লৈছোঁ। মই গোটেইখিনি আটাৰ লাড্ডু বনাই ল'লোঁ। এয়া চাওক। আৰু এতিয়া মই লাড্ডুখিনিৰ ভিতৰত পিটিকা কৰি থোৱা আলু 1 চামুচকৈ ভৰাই দিম। মই পিটিকা কৰা আলু 1 চামুচ আটাৰ লাড্ডুখিনিত দি দিছোঁ। আৰু এতিয়া মই মুখখন বন্ধ কৰি দিছোঁ। মই আৰু এটা লাড্ডু লৈ লৈছোঁ। আলু পিটিকা 1 চামুচ দি দিছোঁ। আৰু এতিয়া মই মুখখন বন্ধ কৰি দিছোঁ। আৰু এনেকৈ গোটেইকেইটা লাড্ডুত মই আলু পিটিকাখিনি ভৰাই ল'ম প্ৰথমতে। আৰু মই এতিয়া দলনা বেলনা লৈ ল'লোঁ। আৰু এতিয়া মই বেলনাখনত অলপ তেল লগাই ল'লোঁ। আৰু আটাৰ লাড্ডুত ভৰাই লোৱা আলুখিনি এতিয়া মই বেলি ল'ম। বেছি হেঁচি মই বেলি নল'ম, নহ'লে আলুখিনি বাহিৰ হ'ব। অলপ লাহে লাহে বেলি ল'ম। আৰু মই ইয়াতে এখন পাৰঠা বেলি ল'লোঁ। আৰু এটা লাড্ডু লৈ লৈছোঁ। আৰু এনেকৈ মই গোটেইকেইখন পৰঠা বেলি ল'ম। আৰু এইফালে মই কেৰাহী গৰম দি দিছোঁ। আৰু কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ ৰিফাইন তেল। আৰু মোৰ তেলখিনি গৰম হৈ গৈছে। মোৰ তেলখিনি বেছিয়ে গৰম হৈ গ'ল। আৰু এতিয়া মই এখন পৰঠা এড কৰিলোঁ। মই পৰঠাখিনি অলপ ৰঙা পৰাকৈ ভাজি লওঁ। আৰু মোৰ পৰঠাখন ভজা হৈ গৈছে। মই এতিয়া পৰঠাখন নমাই ল'ম। কালাৰটো চাওক কি ধুনীয়া হৈছে। আৰু এতিয়া মই এইখন নমাই লৈছোঁ। এতিয়া মই আৰু এখন পৰঠা এড কৰিছোঁ। আৰু এইখন পৰঠা হৈ গ'ল। মই এতিয়া নমাই লৈছোঁ। মই এনেকৈ গোটেইকেইখন পৰঠা ভাজি ল'ম। তো ফ্ৰেণ্ডছ, এয়া চাওক হৈ গ'ল মোৰ পৰঠাকেইখন ভাজা। আৰু চাওক কি চফ্ট হৈছে। আৰু মই এখন ভাঙি দেখুৱাইছোঁ আপোনালোকক। এয়া চাওক। আৰু এয়া চাওক হৈ গ'ল মোৰ আলুৰ পৰঠা আৰু কাবলা বুটৰ ঘুগুনি। আৰু আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।
ধন্যবাদ।